আকৌ খোল খাইছে লোকসেৱা আয়োগৰ কুলা অধ্যায়। লোকসেৱা আয়োগত EWS কেলেংকাৰী। ভুৱা EWS প্ৰমাণ পত্ৰৰে ACS হ'ল নেকি দলি ডেকা। বাতৰিৰ মূল পৰ্বলৈ যোৱাৰ পূৰ্বে বাতৰিটোৰ মধ্যমণিৰ সৈতে চিনাকি হৈ লওক। এওঁ দলি ডেকা, ঘৰ ৰঙিয়াৰ টিটকুৰিত। অসম লোকসেৱা আয়োগৰ CCE 2020ত 98 নম্বৰ স্থানত থাকি ACS হৈছিল দলি ডেকা। ACS হৈ দলি ডেকাই সংবাদ মাধ্যমৰ আগত কৈছিল, যথেষ্ট ভাল লাগিছে, ইমান দিনৰ প্ৰচেষ্টা সফল হৈছে। মোৰ হায়াৰ ছেকেণ্ডাৰী ছাবজেক্ট টিচাৰ হিচাপে পৰাৰ্থ বিজ্ঞানৰ কৰি আছিলোঁ। এতিয়া মা দেউতা যথেষ্ট সহায় কৰিছিলে, মা দেউতাৰ সহায় অবিহনে আজি ইমান দিন সম্ভৱ নহ'লহেঁতেন। মই ফিজিক্সৰ মাষ্টাৰ্ছ। কিন্তু এই দলি ডেকাই 29 অক্টোবৰত কলাক্ষেত্ৰত নিযুক্তি পত্ৰ ল'ব নোৱাৰিলে। আচলতে নিযুক্তি পত্ৰ ল'ব নোৱাৰিলে নহয়, নিযুক্তি পত্ৰ লোৱাৰ পৰা বাৰণ কৰা হ'লেও নিযুক্তি পত্ৰ লোৱাত বাধা দিছিল অসম চৰকাৰে। কাৰণ দলি ডেকাৰ আৰ্থিকভাৱে দুৰ্বল প্ৰমাণ পত্ৰৰ পুনৰীক্ষণ সম্পূৰ্ণ হোৱা নাই। চৰকাৰে এই পত্ৰখনৰ জৰিয়তে EWSৰ পুনৰীক্ষণ সম্পূৰ্ণ হোৱা নাই বুলি কৈছে যদিও EWS প্ৰমাণ পত্ৰক লৈ উঠিছে প্ৰশ্ন, হৈছে সন্দেহ। প্ৰশ্ন আৰু সন্দেহৰ কাৰণ দলি ডেকাৰ পিতৃ মাতৃ অৱসৰপ্ৰাপ্ত চৰকাৰী চাকৰিয়াল আৰু দলি ডেকা নিজেও বিষয় শিক্ষয়িত্ৰী। EWSৰ প্ৰমাণ পত্ৰক চৰকাৰী পক্ষই সন্দেহ আৰু প্ৰশ্নৰ অৱতাৰণা কৰাৰ পাছত মুখ খুলিছে দলি ডেকাই। এই পৰীক্ষাত যিখন EWS চাৰ্টিফিকেট এপ্লাই কৰিছিলোঁ সেইখন চাৰ্টিফিকেটৰ যিখিনি ইনফৰ্মেশ্যন আছে তাত ফাইনেন্সিয়েল ইয়াৰৰ পৰা মাটি বাৰী বা আমাৰ ঘৰ যিখিনি আছে সেইখিনি একদম জেনুইন হয়, মোৰ তাতে একো ভুল নাই। মোৰ সেইখন চাৰ্টিফিকেট APSC একচেপ্ট কৰি ৰিজাল্ট দিছে, সেইখিনি মই প্ৰুভ কৰিব পাৰিম মোৰ যে ভুল নাই। মোক ইছ্যু যোনটো কৰিছে চাৰ্টিফিকেট তেওঁলোকৰ অথৰিটিৰ ভুল হ'ব পাৰে বা মোক একচেপ্ট কৰাটো ইমান শুদ্ধ নহ'ব বুলি মই ভাবোঁ। তেওঁলোকে মোক তেতিয়া ভেৰিফিকেশ্যন কেঞ্চেল কৰিব লাগিছিলে, তেতিয়া মোক জেনেৰেলত নিশ্চয় জেনেৰেলৰ কেণ্ডিডেট হিচাপে মোক গণ্য কৰিব পাৰিলে হয়। দলি ডেকাই আত্মপক্ষ সমৰ্থন কৰিছে আৰু সেয়া আইনে নিৰ্ণয় কৰিব শুদ্ধ নে অশুদ্ধ। কিন্তু এটা কথা সত্য, EWSৰ নামত যে অনিয়ম হৈছে সেয়া অসমৰ আকাশত গুঞ্জৰিত হৈছে আৰু হয়তো এই গুঞ্জনেই মুকলি কৰিব EWS কেলেংকাৰীৰ ডায়েৰীৰ পৃষ্ঠা। কিন্তু চৰকাৰে EWS কেলেংকাৰীৰ ডায়েৰীৰ পাত লুটিয়াবলৈ দিব নে নিদিয়ে সেয়াহে গুৰুত্বপূৰ্ণ। ব্যুৰো ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।